ধানো নহ'লে বা ধানো নহ'ব, বৰ দুৰ্ভগীয়া কপাল দিয়ক এই মধ্যভোগীসকলে। নমস্কাৰ, আছাম জেট ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি 10 ডিচেম্বৰ, আজিৰ দিনটোতেই অসম আন্দোলনৰ প্ৰথমজন শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ মৃত্যু হৈছিল। কঙা কৰি পেলাইছে কিছুমান সমস্যাই, বা গাঁও অঞ্চলৰ কিছুমান ব্যক্তিয়ে বা গাঁও অঞ্চলৰ ৰাইজে যে কিছু কিছু ক্ষেত্ৰত ভালেই হওক বা বেয়াৰ ক্ষেত্ৰতে একো ধৰণৰ খবৰ নাপায়, তাৰ সম্পৰ্কে এই ভিডিঅ'টোত আপোনালোকে গম পাব। বৰ্তা নামটো কওক। মোৰ নাম বাহাদুৰ পাত। বাহাদুৰ পাত? বাহাদুৰ পাত। ৰামচন্দ্ৰ দেউৰী। ৰামচন্দ্ৰ দেউৰী। গিৰিচহৰী। আপোনাৰ? মোৰ নামটো শ্ৰী ধ্ৰুৱ কোচ। ধ্ৰুৱ কোচ হয়। অনিল বৰদলৈ। অনিল মোৰ মামা, আৰু এইটো ৰাস্তা মোৰ ল'ৰালি কালৰ ৰাস্তা, গৰু চৰা বুলি কয়। তাৰ ঘৰত টিভি আছেনে? টিভি এই লাইন আছে, লাইনটো আছে। আৰু এইকেইদিন কি চলি আছে গম পাইছেনে? টিভিত টিভি আমাৰ ঘৰতে নাই। কিবা আন্দোলন চান্দোলন শুনিছে নেকি? নাই শুনা নাই। তেনেকৈ তেনেকুৱা একো নাই ন? অসমত কি হৈ আছে এতিয়া গম পোৱা নাই ন? গম পোৱা নাই, বুজি পাইছেনে? মই ডাইৰেক্ট ক'ব খোজা নাই। অঁ তেনেকুৱা নাই, তেনেকুৱা নাই জনা ন ভালকৈ। অঁ কি সেইটো কিবা গম পাইছে নেকি? কি বস্তুটো কি ভালকৈ বুজি পোৱা নাই ন? ককা দিয়া হেৰি টিভি আছে ঘৰত? টিভি নাই। এই কিবা আন্দোলন চলি আছে গম পাইছেনে? কি আন্দোলন অসমত? নাই গম পাইছোঁ, তাৰমানে টিভি নাই শুনাহে শুনিছোঁ আৰু যে কেনে পোৱা যায় সেইটো কথা ভালকৈ বুজি পোৱা। কিবা এটা গণ্ডগোল হৈ আছে বুলি? গণ্ডগোল বন্ধ কি আন্দোলন কিহৰ ওপৰত? মৰিগাঁৱৰ পৰা কিমান দূৰ হ'ব, কিমান সময় লাগে? আধা ঘণ্টা লাগে। মৰিগাঁৱৰ পৰা কিমান দূৰ হ'ব, কিমান সময় লাগে? 10 কিলোমিটাৰ। 10 কিলোমিটাৰ হাতীয়াৰ কুচিয়া হেৰি কৰোঁ। হেৰি পালেনে মাছ? দুটা অঁ দুটা পানী। কিমান বছৰ মূৰে মূৰে আহে? প্ৰতি বছৰে হয়। কোনোবা বছৰ ডাঙৰ বেছি হয়, কোনোবা বছৰ কম হয়। এইবছৰ বেছি হৈছে। আমাৰ এই ধান কেনেকুৱা? এইবাৰ আমাৰ ধান নাই দেখোন, হেৰি বানপানী মাৰিলে। বানপানী হয় ধান খেতিৰ কথা কওক। আমাৰ ইয়াত মানে বানপানীয়ে যিটো অৱস্থা কৰিলে এতিয়া খেতি ধানৰ মানে ক'বলৈ নাই আৰু, ধান একেবাৰে নাই। এই দেখিছোঁ এয়া এসোপা গোটেই খালী হৈ আছে মাটি, ধান চোন নাই, গোটেই মাৰিলে ন? অঁ এইবিলাক চব বানপানী খাই দিলে মানে মানুহবিলাক অৱস্থাই নাই। এইবাৰতো এতিয়াতো গৰু চাহ বাকৰি হৈ আছে। বাকৰি অঁ অঁ এতিয়া কি কৰিব এতিয়া? তাকে বাকৰি চাকৰি কৰিব ধৰিছে ৰাইজে, এতিয়া কি কৰে সেইটো ঈশ্বৰৰ মহিমা। অনলি এবাৰ মানে ৰাইজৰ বহুত অৱস্থা বেয়া কৰি থৈ গ'ল পানীয়ে। যিকেইটা যিখিনি মানুহে পাইছে সিও মানে ইমান ইমান ভালকৈ পোৱা নাই, ইমান ভালকৈ পোৱা নাই আৰু। মানে আপুনি কিমান কৰিছিলে নে আপুনি? মই 12 বিঘামান কৰিছিলোঁ। নাই অলপমানো নাই, একোৱে নাই, একোৱে নাই। বানপানী শেষ? বানপানী চব। কেইবাৰ আহিল বানপানী? বানপানী তাৰমানে প্ৰথমবাৰ ডাঙৰ হৈ গ'ল, তাৰপিছত আৰু দ্বিতীয়বাৰ লগা হ'ব আৰু মাৰি লৈ গ'ল। গোটেই মাৰিলোঁ। আমাৰ ধান পাইছ? পাইছোঁ। কিমান? মোটামুটি বেছি নহয়, 30 মোনমান হ'ব। কে কিমান বিঘা কৰিছিলে? কিমান বিঘা মানে কৰিছিলোঁ? 5 বিঘা মানে। অঁ কিমান পাইছিল মানে? পানী আহি গ'ল ন, পানীয়ে মানে 2 বিঘামান খাই লৈ গ'ল আৰু। 3 বিঘা থাকিল? 3 বিঘা থাকিল। 3 বিঘা খেতি কৰিছোঁ, ফলাফল নাই। হয় পানীয়ে মাৰি লৈ গৈ আছে। অঁ এতিয়া টকাবিলাকে বৰবাদ হৈ আছে। অঁ আমাৰ গাঁৱতে টোটেল কিমানমান ধান মানে কাৰ কিমান ঘৰ মানুহে ধান পাইছে? টোটেল বুলি ক'বলৈ মানে এইবাৰ অৱস্থা বেয়া ৰাইজৰ, মানে গাঁওখনত মোটামুটি 100 ঘৰ মানুহ আছে। তাৰ ভিতৰত হিচাপ কৰিবলৈ গ'লে ধান পোৱা মানুহ 5 ঘৰ মানে পুখুৰী আছে, থাকিলেও ধৰক এতিয়া মাছ তেনেকে এৰোঁ, এৰিলেও তেওঁ বানপানীয়ে লৈ যায়গৈ মাছ গোটেই লৈ যায়গৈ। সেইটো কাৰণে আমি পুখুৰীত মানে তেনেকে মাছ প্ৰডাকশ্যন কৰিব নোৱাৰোঁ, বহুত জ্বলা হ'ল মানুহখিনি। আৰু ৰাস্তাটো ইমান বেয়া, ৰাস্তাটো মানে পানীয়ে বিশেষকৈ বেয়া কৰি থৈ গৈছে। এনেওতো বেয়াই, পানীয়ে আৰু বেয়া কৰি থৈ গৈছে ৰাস্তাটো। মানে বহুতখিনি চিগা ভঙা আছে, মানে পানীয়ে ভাঙিলে ৰাস্তা তোলা কৰা নাই, মানে মাল পত্ৰ নিয়া কৰা অসুবিধা। আৰু আমিতো বৰপৰা আমি চাইকেলে দিব নহয়, ইমান মাল নাই, গাড়ী মটৰ নাই, গাড়ী নাহে, গাড়ী নাহে, ভাড়াকৈ ল'লেও গাড়ী তাৰমানে কথা এটা হ'ল কি মানে জেগাটো আৰু বেয়া আছে, আমি গাড়ী কাম মাল খেলি দিব। বৰষুণ পৰিলে আহিব পাৰিবনে? বৰষুণ পৰিলে আহিব নোৱাৰে। এতিয়া এতিয়া এনেই এতিয়া খং দিনত আহিব পাৰে, তাৰমানে এতিয়া ধৰক পকা ৰাস্তা নেকি? কেঁচা ৰাস্তা মানে মানে মানুহ যাবলৈ ৰখাই দিয়া
চব খাৰা মানে ৰাস্তা অলপ সৰু ৰাস্তা পানী হৈ ভাঙি চিঙি গোটা হৈছে, গতিকে উপায় নাই। গতিকে এইখিনিয়ে কথা যে আমি যদি দেশখনৰ মাটি জাতি ভেটি ৰক্ষা কৰিব লগা হয়, আমাৰ কৃষিৰ ওপৰত নিৰ্ভৰশীল যি জনগণ আছে তেওঁলোক সদায় আগবাঢ়ি যাবৰ কাৰণে কৃষি উৎপাদনৰ কাৰণে আমি চিন্তা কৰিব লাগিব। আৰু যে জুৰুলা গৰা যি আমাৰ প্ৰধান সমস্যা বানপানী, সেইটো ৰোধ কৰাৰ কাৰণে প্ৰচেষ্টা হাতত ল'ব লাগিব। অন্যথা আমি চিঞৰি ভেটি মাটি জাতি ইয়াক কেতিয়াও সুৰক্ষা হ'ব নোৱাৰে। এইটোৱে প্ৰধান সমস্যা বুলি কৈছোঁ, কাৰণ প্ৰত্যেক বছৰে বানপানীয়ে বিভিন্ন জিলাত ক্ষতিগ্ৰস্ত কৰে। গতিকে সমস্যাটো নাইকিয়া হ'লে সকলোবিলাক ঠিক হ'ব।